শিৱসাগৰ জিলাৰ হাঁহচোৰাত নগা বিহু আওলেং উদযাপন ঐতিহাসিক হাঁহ চোৰা নগা গাঁৱত ঊনৈছশ পয়সত্তৰ চনতেই বসতি স্থাপন কৰা নগা সম্প্ৰদায়ৰ লোকসকলৰ মাজত অনুষ্ঠিত হৈছে এই আওলেং অসমীয়াৰ বহাগ বিহুৰ সমান্তৰালভাৱে আহোমৰ ৰজা স্বৰ্গদেউ গদাধৰ সিংহৰ দিনতেই বসতি স্থাপন কৰা এইখন গাঁৱৰ ৰাইজে প্ৰতি বছৰে উদযাপন কৰি আহিছে নাগা বিহু অৰ্থাৎ আওলেং জোনৰ লগত সংগতি ৰাখি এই বিহু উদযাপন কৰা হয় গাঁওখনৰ প্ৰতিগৰাকী লোক বৰ্তমান ব্যস্ত হৈ পৰিছে এই আৱলেঙক লৈ বিৰ' ৰিপৰ্ট পাটকাই টিভি কেনেধৰণে উদযাপন কৰিছে আমাৰ বিহুটো ধৰি লোৱা প্ৰথম দিনাখন গাহৰি ধৰিলে পিছদিনাখন আমাৰ বংশই বংশই চাৰিটা বংশ খালে আজি তাৰ নেট দিনাখন মানে ঘৰ পূজা কৰিলে আজি আমাৰ বিহু সেই উৰুৱাব আম আগত আমাৰ জুনৰ হিচাপত হয় বিহু ফাগুৱা নেট মানে পূৰ্ণিমাটোত আমাৰ বিহু উৰুৱাই দিয়ে আজি পূৰ্ণিমা হ'ব গতিকে পূৰ্ণিমা দুদিনত মানে হৈছে এইবাৰ কিন্তু প্ৰথম দিনাখনে আমাৰ মানে বিহুটো উৰুৱাই দিব শেষ হ'ব হয় লগতে এটা কথা সুধিছে যিহেতু আপোনালোকৰ বসতি স্থাপন কৰা যথেষ্ট সময় হৈছে সোতৰশ পয়সত্তৰ চন মানৰ পৰা আপোনালোকে ইয়াতে বসতি স্থাপন কৰিছে অসমীয়াৰ লগত আপোনালোকৰ বিহুৰ লগত কিবা আছে নেকি অসমীয়াৰ লগত এতিয়া ইয়াত থাকে অসমীয়াই হওক আৰুতো আমি ধৰি লোৱা বহাগৰ বিহুটো এইটো আমাৰ বহাগৰ বিহু কিন্তু আমাৰ জুনৰ হিচাপত হোৱাৰ কাৰণে অলপমান আঘাত বিকাশ হ'ল বিশেষকৈ আমাৰ ফাগুৱাৰ কাৰণে অলপ দিগদাৰ এটা হৈ যায় ভাগুৱাৰ লগত আমাৰ সম্বন্ধ আছে জুন হিচাপ আছে ছোৱালী বিয়া পতা ল'ৰা সদী পতা মানে এভ্ৰিথিং চব মানে জুন হিচাপত চব জুন হিচাপত হ'ব গতিকে এতিয়া আমাৰ এই বিহুটো জুন হিচাপতে হয় এঘাৰ জুনৰ পৰা আমাৰ নামঘৰত ডেকাসকলে নাম বিহু বিৰিব এঘাৰ বাৰ তেৰ চৈধ্য তেৰত মানে আমাৰ বিহু মানে সংবাদ মাধ্যমৰ জৰিয়তে বহাগ বিহুৰ লগতে আপোনালোকৰ বিহুৰ শুভেচ্ছা অসমবাসী কেনেধৰণে জনাব বিচাৰিব অসমবাসী এতিয়া আহিবলগীয়া এতিয়া আগন্তুক বহাগৰ বিহু মানে সকলোৱে মানে ভালে কুশলে যাবৰ কাৰণে ভালকৈ যাতে তাজিয়া পচাল নহয় ৰাস্তাই ঘাটে মটৰ চাইকেল চলোৱাটো মানে অকণ সাৱধান হয় গাড়ী মটৰ চলোৱাটো আমাৰ এইটো ৰাস্তাত এনেকুৱা অতিপাত মানে গাড়ী সৰু সৰু ল'ৰা ছোৱালী মানে ল'ৰাবিলাকে মানে গাড়ী চলাই চাল বেয়া পাওঁ তাৰপিছতে পানী খোৱা চানি খোৱা মানুহ থাকে চবেতো নাখায় যদিও মানুহে খায় আজিকালি গতিকে সেইসকলে যাতে গাড়ী ঘোঁৰা অলপ ভালকৈ চলায় তাকে তেওঁলোকলৈ মানে মোৰ মানে বিহু হৈছে থাকিলে বিশেষকৈ মানে পানী খোৱা সকলো কাৰণে ঘৰত থকা পইচাটো মানে বেছি নিচা হোৱাৰ পাছত তিনিটা চাৰিআলি একেবাৰে উদমি যোৱাকে মানে মটৰ চাইকেল চলাব নালাগে নিজৰ বিপদ হব আনৰ বিপদ হ'ব সেইটোৱে কথা কব লাগিব ধন্যবাদ বাকী